নহয় বোকাখাটৰে এজন ফটোগ্ৰাফাৰ, কি নাম? চন্দন নাথ বুলি, তেওঁ ফটোগ্ৰাফীৰ লগত জড়িত, ফটোগ্ৰাফীৰ লগত জড়িত তেনেকৈ চাগে তেওঁ কাৰণ তাৰ্কিক বৰাও ফটোগ্ৰাফীৰ লগত জড়িত, সেইটোকে তেওঁক খোজ কৰিবলৈ কালি 11:30 বজাত উঠাই আনিছে বুলি গম পাইছোঁ। চন্দন নাথক, চন্দন নাথক আৰু এটা গম পাইছোঁ যে এই চন্দন নাথে অহা সোমবাৰে নে এইটো সোমবাৰে তেওঁ চিনিবৰাত লিখিছিলে, বোকাহাটত লিখিছিলে বুলি মই শুনিবলৈ পাইছোঁ। গতিকে আৰু আৰু 3 জন নে 2 জন আৰু ধৰি প্ৰয়ত্ন কৰি আনিছে, মানে মোৰ 4 জনক আনিছে ন, 4 জনক আনিছে, বাকী এজন তেওঁ চাগে ভিডিঅ'গ্ৰাফী কৰে, ভিডিঅ' মানে কেমেৰা পাৰ্চন তাৰ্কিক বৰাৰ, তেওঁ ইয়াত আছে বুলি শুনিবলৈ পাইছোঁ। তাৰ্কিক বৰাৰ মানে হেল্পাৰ আছে, হেল্পাৰ এজন, এচিষ্টেণ্ট এজন তেওঁ বোকাহাটৰে বুলি গম পাইছোঁ।